হাই ফ্ৰেন্ডছ, পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। পুনৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছোঁ, গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। তাৰ বাবে আপোনালোকে আহিব লাগিব গুগল বা আপোনালোকৰ ক্ৰমত। ইয়াতে আহি আপোনালোকে টাইপ কৰিব লাগিব assam job career.in বুলি সাৰ্চ কৰিব লাগিব। সাৰ্চ কৰাৰ লগে লগে আমাৰ যোনটো ৱেবছাইট আছে জবৰ আপডেটসমূহ আপোনালোকক দি থাকোঁ, সেই ৱেবছাইটটো এনেদৰে আহি যাব। ইয়াতে আপোনালোকে যোনটো ফাৰ্ষ্ট লাইনত দেখিছে তাতে আপোনালোকে ক্লিক কৰি পেলাই আপোনালোকে আমাৰ ৱেবছাইটত আহিব পাৰিব। ৱেবছাইটত আহি তো ইয়াতে সকলোবোৰ জব আপডেট পাই যাব। প্ৰাইভেট জবৰ সকলোখিনি জবেই ইয়াত আপডেট দিয়া হৈছে। আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ হোটেল ডাইনেষ্টি জব ভেকেঞ্চি প্ৰাইভেট জব ইন আছাম 2026 অনলাইন এপ্লাই। তো হোটেলৰ ফালৰ পৰা গুৱাহাটী হোটেলৰ ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে। যিসকলে প্ৰাইভেট ছেক্টৰত জব বিচাৰি আছে বা যিসকলে এতিয়ালৈকে প্ৰাইভেট ছেক্টৰত এটা ভাল জব পোৱা নাই, আজি এই ভিডিঅ'টো তেওঁলোকৰ কাৰণে। শেষৰ পোষ্টটো একেবাৰে মিছ নকৰিব। আজি 1 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে হোটেল ডাইনেষ্টি ফালৰ পৰা গুৱাহাটীত পোষ্ট মুকলি কৰা হৈছে। এই হোটেলখনৰ ফালৰ পৰা বহুকেইটা পোষ্ট মুকলি কৰিছে আৰু ইয়াতে আপোনালোকক একমেণ্ডেশ্যন প্ৰভাইড কৰা হ'ব। থকা আৰু খোৱা আপোনালোকক ফ্ৰীকে দিয়া হ'ব। প্ৰথমৰ পোষ্টটো মুকলি কৰিছে ফ্ৰণ্ট অফিচ মেনেজাৰৰ বিভাগত। ইয়াৰ কাৰণে গ্ৰেজুৱেটৰ পৰা ডিগ্ৰী ডিপ্ল'মালৈকে আবেদন কৰিব পাৰিব। তাৰপিছতে FMB মেনেজাৰৰ বিভাগত পোষ্ট মুকলি কৰিছে। তাৰপিছতে আছে ছিনিয়ৰ ফ্ৰণ্ট অফিচ এছ'চিয়েট। তো এই পোষ্টটোৰ কাৰণে গ্ৰেজুৱেটসকলে আবেদন কৰিব পাৰিব, লগতে কম্পিউটাৰ নলেজ থাকিব লাগিব। ইয়াতে যোনটো ছিনিয়ৰ ফ্ৰণ্ট অফিচ এছ'চিয়েটৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে, এই পোষ্টটোৰ কাৰণে মেল কেণ্ডিডেট বিচৰা হৈছে। অনলি পুৰুষসকলেহে আবেদন কৰিব পাৰিব, লগতে 3 পৰা 4 বছৰ এক্সপিৰিয়েঞ্চ বিচৰা হৈছে। তাৰপিছতে পোষ্ট আছে স্পা থেৰাপিষ্ট। এই বিভাগত ফিমেল কেণ্ডিডেট বিচৰা হৈছে, মানে ফিমেলসকলেহে এই পোষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব। পোষ্টকেইটাৰ কাৰণে যদি ইণ্টাৰেষ্টেড হয় ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড ৰেজিউম বা বায়'ডাটাখন চেণ্ড কৰি পোষ্টকেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। যেতিয়া আপোনালোকে মেইলত বায়'ডাটা বা ৰেজিউম চেণ্ড কৰিব, ছাবজেক্ট লাইনত আপোনালোকে কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে মেনশ্যন কৰি দিবলৈ একেবাৰে নেপাহৰিব। লাষ্ট ডেট দিয়া হৈছে মে' 9 তাৰিখলৈকে। মে' 9 তাৰিখলৈকে ইয়াৰ লাষ্ট ডেট দিছে। তো যিসকল আগ্ৰহী হয় অতি সোনকালে আবেদন কৰি ল'ব। পোষ্টকেইটা যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। তাৰপিছতে নেক্সট 2 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে এক্সপ্ৰেছড্ৰপ লজিষ্টিকৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে। ক্লাষ্টাৰ মেনেজাৰৰ বিভাগত লজিষ্টিকৰ ফালৰ পৰা এই পোষ্টটো মুকলি কৰা হৈছে। ইয়াৰ কাৰণে ইলিজিবিলিটি বিচৰা হৈছে গ্ৰেজুৱেট ইন এনি ডিচিপ্লিন। তো যিসকলে গ্ৰেজুৱেট কৰিলে তেওঁলোকে এই পোষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব। পিৰিয়ৰ এক্সপিৰিয়েঞ্চ বিচৰা হৈছে লজিষ্টিক অপাৰেশ্যনৰ ওপৰত। ইয়াৰ লগতে ষ্ট্ৰং নলেজ বিচৰা হৈছে MS অফিচ আৰু MIS ৰিপৰ্টিঙৰ ওপৰত। কি ৰেছপন্সিবিলিটিছসমূহ ইয়াতে মেনশ্যন কৰি দিয়া হৈছে, গোটেইসমূহ আপোনালোকে এবাৰ ভালদৰে পঢ়ি চাই ল'ব। যদি ইলিজিবল হয় আবেদন কৰি ল'ব পাৰিব। ৰিপৰ্টিং অফিচটো হৈছে HOS পাঞ্জাবাৰী গুৱাহাটী। তো ইয়াতে আপোনালোকে ৰিপৰ্টিং কৰিব লাগিব পাঞ্জাবাৰী গুৱাহাটীত থকা হেডকোৱাৰ্টাৰত। চেলাৰী এজ পাৰ ইণ্ডাষ্ট্ৰী ষ্টেণ্ডাৰ্ড। তো ইণ্ডাষ্ট্ৰী আণ্ডাৰত এটা যথেষ্ট পৰিমাণৰ ভাল চেলাৰী আপোনালোকক দিয়া হ'ব। তো যিসকলে আগ্ৰহী হয় এই পোষ্টটোৰ কাৰণে ইয়াতে 2টাকৈ মেইল দিয়া হৈছে। যিকোনো এটা মেইলত আপোনালোকৰ আপডেটেড CV বা বায়'ডাটাখন চেণ্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। লাষ্ট ডেট দিয়া হৈছে 9 মে'লৈকে। পোষ্টটো যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। ইয়াৰ পিছতে নেক্সট 3 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে অমৃত চিমেণ্ট লিমিটেড। চিমেণ্ট কোম্পানীৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে অমৃত চিমেণ্টৰ ফালৰ পৰা চেলছ অফিচাৰৰ বিভাগত। জব লোকেশ্যনটো হৈছে লৱাৰ আছাম আৰু কামৰূপ উৰ্বান। তো এই 2টা লোকেশ্যনত এই পোষ্টটো মুকলি কৰা হৈছে আৰু ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা ডিপ্ল'মা BBA MBA মাৰ্কেটিং বিচৰা হৈছে। তো যিসকলে এইখিনি শিক্ষাগত অৰ্হতা কৰিলে বা যিসকলৰ আছে তো তেওঁলোকে এই পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। লগতে 1 পৰা 4 বছৰ এক্সপিৰিয়েঞ্চ বিচৰা হৈছে। কি ৰেছপন্সিবিলিটিছসমূহ ইয়াতে মেনশ্যন কৰি দিয়া হৈছে, গোটেইসমূহ ভালদৰে পঢ়ি ল'ব। যদি ইলিজিবল হয় আবেদন কৰি ল'ব পাৰিব। ৰিক্ৰুইটমেণ্টৰ কাৰণে চিমেণ্ট ডিলাৰ নেটৱৰ্ক নলেজ থকা সকলে প্ৰিফাৰ্ড পাই যাব। তো যোনসকলৰ চিমেণ্ট বা ডিলাৰ নেটৱৰ্কৰ ওপৰত নলেজ আছে তো তেওঁলোকে যদি এই পোষ্টটোৰ কাৰণে আবেদন কৰে তেওঁলোকক প্ৰিফাৰেড দিয়া হ'ব। ইয়াৰ লগতে ষ্ট্ৰং কমিউনিকেশ্যন এণ্ড
3 মক স্কিল বিচৰা হৈছে আৰু ৰিজাল্ট ড্ৰিভেন এটিটিউড তো এইখিনি আপোনালোকৰ এলিজিবিলিটি বিচৰা হৈছে তো যিসকল ইন্টাৰেষ্টেড হয় এই পোষ্টৰ কাৰণে আবেদন কৰিবলৈ তো তেওঁলোকে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড CV বা বায়োডাটাখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 10 মে লৈকে পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু বান্ধৱীসকল এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিওটো যদি চাই ভাল পায় ভিডিওটো লাইক শেয়াৰ কৰি দিব মই আপোনালোকৰ কাৰণে যিসমূহ পোষ্ট লৈ আহোঁ এই পোষ্টসমূহ আবেদন কৰাৰ বাবদ আপোনালোকক যদি এপ্লিকেশ্যন ফিজ বা ইন্টাৰভিউ নামত ধন দাবী কৰা হয় 1 টকাও পে নকৰিব ইয়াৰ পিছতে নেক্সট 4 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে L&T Micro Finance hiring for FLO Assam জন তো পোষ্টটো মুকলি কৰা হৈছে L&T Micro Financeৰ ফালৰ পৰা ফিল্ড ভিজিট গ্ৰুপ লোন প্ৰসেসিং এণ্ড কালেকশনৰ বিভাগত পোষ্টটো মুকলি কৰা হৈছে ইয়াতে আপোনালোকে ফিল্ডত কাম কৰিব লাগিব গ্ৰুপ লোনৰ প্ৰসেসিংৰ কাম কৰিব লাগিব লগতে যি সমূহে অলৰেডি L&T Micro Financeৰ পৰা লোন লৈ থৈছে তো তেওঁলোকে যি সমূহ EMI দিব সেই EMI সমূহ কালেকশন কৰিব লাগিব প্লেসমেন্ট to more than 50 km to 100 km in your home location তো আপোনালোকৰ ঘৰৰ লোকেশনৰ ওচৰতে জবটো কৰিব পাৰিব 50 ৰ পৰা 100 কিলোমিটাৰ ভিতৰত জবটো আপোনালোকে কৰিব পাৰিব ক্ৰাইটেৰিয়া সমূহ ইয়াতে মেনশন কৰি দিয়া হৈছে এই পোষ্টৰ কাৰণে 3 বছৰ ডিগ্ৰী ডিপ্লোমা পাছ সকলে আবেদন কৰিব পাৰিব যিসকলে 3 বছৰীয়া ডিপ্লোমা বা ডিগ্ৰী গ্ৰেজুৱেট কৰিলে তো তেওঁলোকে আবেদন কৰিব পাৰিব ফেচাৰ সকলে আবেদন কৰিব পাৰিব যোনসকলৰ একেবাৰে এক্সপেৰিয়েন্স নাই ফেচাৰ ক্যান্ডিডেট সেই সকলে আবেদন কৰিব পাৰিব 12 মানে হায়াৰ সেকেন্ডাৰী পাস প্লাস 1 বছৰ মাইক্ৰো ফাইনেন্সৰ ওপৰত এক্সপেৰিয়েন্স থকা ক্যান্ডিডেট সকলে আবেদন কৰিব পাৰিব এজ লিমিট 20 ৰ পৰা 32 বছৰলৈকে বিচৰা হৈছে বাইক এণ্ড লাইসেন্স লাৰ্নাৰ বোথ একসেপ্টেড তো ইয়াতে আপোনালোকে যিহেতু ফিল্ডত ঘোৰা পকা কৰিব লাগিব সেইবাবে বাইক বা স্কুটি থাকিব লাগিব লগতে লাইসেন্স থাকিব লাগিব আৰু যদি লাইসেন্স নাই বৰ্তমান লাৰ্নাৰখন আছে তো লাৰ্নাৰখন হলেও আপোনালোকে একসেপ্ট হৈ যাব চাকৰিটো কৰিব পাৰিব ইষ্টেন ব্ৰাঞ্চ লোকেশন তো আপোনালোকে ব্ৰাঞ্চৰ লোকেশনত কেতিয়াবা ব্ৰাঞ্চত থাকিব লাগিব পাৰে ফিমেল ক্যান্ডিডেট লোকেল পোস্টিং স্কুটি এণ্ড লাইসেন্স মেন্ডেটৰী তো যিসকল মহিলা ক্যান্ডিডেট তেওঁলোকে ইয়াতে আপুনি জবটোৰ কাৰণে আবেদন কৰিব পাৰিব লগতে স্কুটি আৰু লাইসেন্স থকাটো বাধ্যতামূলক এই পোষ্টৰ কাৰণে ওয়াক ইন ইন্টাৰভিউ আপোনালোকক লোৱা হ'ব ইন্টাৰভিউ ডেট কেটা মেনশন কৰি দিয়া হৈছে প্ৰথমৰ 8 মে ইয়াৰ কাৰণে ওয়াক ইন ইন্টাৰভিউ লোৱা হ'ব লোকেশন সমূহ হৈছে গহপুৰ জামুগুৰিহাট বিশ্বনাথ বালিপাৰা ডিব্ৰুগড় দেৰগাঁও নুমলীগড় আৰু তিতাবৰ তো এইকেইটা লোকেশনত 8 মে ইয়াৰ কাৰণে ওয়াক ইন ইন্টাৰভিউ লোৱা হ'ব যিসকল আগ্ৰহী হয় অহাকালিলৈ এই লোকেশনত গৈ ইন্টাৰভিউটো এটেন্ড কৰি ল'ব যদি ইন্টাৰভিউ ভালদৰে দি পাছ কৰিব পাৰে পোষ্টটো আপোনালোকে কৰি থাকিব পাৰিব সেকেন্ড নন মেট লোৱা হ'ব তিতাবৰ দেৰগাঁও যোৰহাট ঢেকিয়াজুলি গোলাঘাট তো এইকেইটা লোকেশনত 9 মেট মানে মে 9 তাৰিখে ওয়াক ইন ইন্টাৰভিউ লোৱা হ'ব তো যিসকলৰ এই লোকেশন কেটা ওচৰ হয় তো তেওঁলোকে 9 মেট এই লোকেশনত গৈ ইন্টাৰভিউটো এটেন্ড কৰি ল'ব স্যালাৰি আপোনালোকক দিয়া হ'ব এই পোষ্টটো কৰাৰ বাবদ 14500 টকা প্ৰথম দৰমহা আপোনালোকক দিয়া হ'ব প্ৰতি মাহে প্লাস পিএফ পাব প্লাস এএসআইসি লগতে ফিউল এলাউন্স তো ঘোৰা পকা কৰাৰ কাৰণে আপোনালোকক যিটো তেলৰ খৰচ হ'ব সেই ফিউল এলাউন্স আপোনালোকক দিয়া হ'ব আৰু যোনসকল এক্সপেৰিয়েন্স থকা ক্যান্ডিডেট তেওঁলোকৰ স্যালাৰি লগত 1000 কৈ প্লাস হ'ব মানে যদি 14500 টকা কৈ দিয়া হয় এক্সপেৰিয়েন্স থকা ক্যান্ডিডেট সকলে পাব 15500 টকা তো যিসকল ইন্টাৰেষ্টেড হয় ইছু প্ৰাৰ্থী সকলে ইয়াতে হোৱাটছআপ নম্বৰ দিয়া হৈছে 9647790717 এই নম্বৰটো যোগে হোৱাটছআপত আপোনালোকৰ আপডেটেড ৰিজিউম বা বায়োডাটা আজিৰ ভিতৰত সেন্ড কৰি দিব আৰু এই নম্বৰটোত যোগাযোগ কৰি পোষ্টটোৰ বিষয়ে যদি ইয়াত কৈ দিক আৰু কিবা জানিব বিচাৰে বা লোকেশনটো ইয়াত দিয়া হৈছে এক্সাক্ট কোনডোখৰত ওয়াক ইন ইন্টাৰভিউটো লোৱা হ'ব তো আপোনালোকে যদি খুদিব বিচাৰে এই নম্বৰটোত যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব Do not charge any amount for job purposes. তো পোষ্টটো আবেদন কৰাৰ বাবদ কোনো ধৰণৰ এমাউন্ট আপোনালোকে পে কৰিব নালাগে ফ্ৰী কে আবেদন কৰিব পাৰিব
লাষ্ট ডেট মেনশ্যন কৰা হোৱা নাই ইচ্ছুক প্ৰাৰ্থীসকলে যদি ইণ্টাৰেষ্টেড হয় অতি সোনকালে আবেদন কৰি ল'ব ইয়াৰ পিছতে নেক্সট 5 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে প্ৰগ্ৰেছিভ মটৰছ এণ্ড ইকুইপমেণ্ট প্ৰাইভেট লিমিটেডৰ ফালৰ পৰা একাউণ্টছ মেনেজাৰৰ বিভাগত পোষ্টটো মুকলি কৰিছে চিলছৰ লোকেশ্যনত ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা বিকম আৰু এমকম বিচৰা হৈছে এক্সপিৰিয়েন্স মাষ্ট হেভ এ ষ্ট্ৰং নলেজ অফ টেলি এণ্ড CST তো ইয়াৰ বিকম আৰু এমকমৰ লগতে যিসকলৰ এক্সপিৰিয়েন্স আছে ষ্ট্ৰং এক্সপিৰিয়েন্স নলেজ বিচৰা হৈছে টেলি আৰু CST ওপৰত তো সেইসকলে আবেদন কৰিব পাৰিব তো পোষ্টটোৰ কাৰণে যদি ইণ্টাৰেষ্টেড হয় ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে মে 9 তাৰিখলৈকে পোষ্টটো যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 6 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে HRP Infra প্ৰাইভেট লিমিটেডৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে টিম লিডাৰৰ বিভাগত এই পোষ্টটো মুকলি কৰিছে অইল এণ্ড গেছ CGT প্ৰজেক্ট নৰ্থ ইষ্ট ৰিজন পোষ্টটো মুকলি কৰা হৈছে CGD প্ৰজেক্টৰ আণ্ডাৰত অইল এণ্ড গেছৰ ফালৰ পৰা টিম লিডাৰ বিভাগত জব লোকেশ্যন হৈছে ডিব্ৰুগড় আৰু গুৱাহাটী লোকেশ্যনত এই পোষ্টটো মুকলি কৰিছে আৰু ইয়াতে বাধ্যতামূলক স্কিল মেডেনাৰী স্কিল থাকিব লাগিব লেজনিং গভৰ্ণমেণ্ট এপ্ৰুভেলছ সাৰ্ভে কোঅৰ্ডিনেশ্যন তো এইকেইটা আপোনালোকৰ স্কিল থাকিব লাগিব বাধ্যতামূলক তো যিসকলৰ এই স্কিল কেইটা আছে সেইসকলে সেই পোষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব বাকীসকলে আবেদন নকৰিব কি ৰেসপন্সিবিলিটিজ সমূহ ইয়াতে মেনশ্যন কৰা হৈছে গোটেইখিনি আপোনালোকে ভালদৰে পঢ়ি চাই ল'ব যদি ইলিজিবল হয় পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আবেদন কৰিবৰ কাৰণে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা বা CVখন সেন্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 9 মে লৈকে পোষ্টটো যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 7 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে নিউটিয়া ভাগীৰথী ওমেন এণ্ড চাইল্ড কেয়াৰ চেণ্টাৰ তো এই পোষ্টটো মুকলি কৰা হৈছে ওমেন এণ্ড চাইল্ড কেয়াৰ চেণ্টাৰৰ ফালৰ পৰা পোষ্টটো মুকলি কৰিছে ফাৰ্মাচিষ্টৰ বিভাগত শিক্ষাগত অৰ্হতা B ফাৰ্ম আৰু D ফাৰ্ম কৰা কেণ্ডিডেট বিচৰা হৈছে এক্সপিৰিয়েন্স থাকিব লাগিব 3 পৰা 5 বছৰ ৰিকুৱাৰমেণ্টৰ কাৰণে ভেলিড ফাৰ্মাচিষ্টৰ লাইসেন্স থাকিব লাগিব বাধ্যতামূলক তো যিসকলৰ ভেলিড ফাৰ্মাচিষ্টৰ লাইসেন্স আছে তো সেইসকলে সেই পোষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব জব লোকেশ্যনটো হৈছে গুৱাহাটী কি ৰেসপন্সিবিলিটিজ সমূহ মেনশ্যন কৰা হৈছে তো যিসকল ইণ্টাৰেষ্টেড হয় ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড ৰেজিউম বা বায়োডাটাখন সেন্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 9 মে লৈকে পোষ্টটো যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু-বান্ধৱীসকল এইকেইটাই আছিল আজি আপোনালোকৰ কাৰণে লৈ অহা প্ৰাইভেট জবৰ আপডেট আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে উপকৃত হ'ব ভিডিঅ'টো চাই যদি ভাল পায় ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰি দিবলৈ একেবাৰে নাপাহৰিব আমাৰ চেনেলত যদি প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নটিফিকেশ্যনসমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আজিলৈ পুনৰ এটা জব আপডেট ভিডিঅ'ৰ সৈতে লগ পাম অহাকালিলৈ